2013 বৰ্ষৰ এপিএছচি নিযুক্তি কেলেংকাৰী তদন্ত চলাই গৈছে এছআইটি দুজন দুজনকৈ অভিযুক্ত ৰাজপত্ৰিত বিষয়ক তলব কৰিছে এছআইটি জেৰা চলাইছে জাবৰ দিয়া হৈছে এই পৰ্যন্ত 34 গৰাকী ৰাজপত্ৰিত বিষয়ৰ 5 জনক গ্ৰেপ্তাৰ আৰু 21 জনক নিলম্বন কৰা হৈছে এৰা ধৰাৰ মাজৰে এছআইটিয়ে তদন্ত চলাই যোৱাৰ অভিযোগ উত্থাপন হৈ আহিছে আৰু তাৰ মাজতে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জিপি সিংহে এপিএছচি নিযুক্তি কেলেংকাৰী সন্দৰ্ভত প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া জিপি সিংহে কৈছে যে তদন্ত প্ৰক্ৰিয়াত কিছু বিলম্ব হ'ব যিসকল অভিযুক্ত ৰাজপত্ৰিত বিষয় আছে তেওঁলোকৰ বিৰুদ্ধে যিসমূহ তথ্য প্ৰমাণ আছে এই তথ্য প্ৰমাণ আৰু অধিক সংগ্ৰহ কৰিবৰ বাবে এছআইটি গঠন কৰা হৈছে এছআইটিয়ে চলাই আছে তদন্ত আৰু সঠিক তথ্য প্ৰমাণ লাভ কৰিবৰ বাবে কিছু দীঘলীয়া হ'ব এই প্ৰক্ৰিয়া যাৰ বাবে তদন্ত প্ৰক্ৰিয়াত বিলম্ব হোৱাৰ ইংগিত প্ৰদান কৰিলে আৰক্ষী সঞ্চালক প্ৰধান গৰাকী যিটো এভিডেন্স কালেক্ট কৰা হৈছে এভিডেন্স 2016 চনৰ পৰা কেছ ৰেজিষ্টাৰ কৰি কালেক্ট কৰা হৈছে আৰু এটা কথা আপোনালোকে বুজিব লাগিব যে যেতিয়া চাৰ্জশ্বিট ছাবমিট কৰা হ'ল 12টা নে 13টা চাৰ্জশ্বিট ছাবমিট কৰা হৈছে এই গোটেই এভিডেন্স যিখিনি আছে সেইটো অলৰেডি কোৰ্টত জমা দিয়া হৈছে এতিয়া এভিডেন্স ষ্টাডি কৰিবলৈ কোৰ্টৰ পাৰ্মিশ্যন লৈ কোৰ্টত বহি এভিডেন্স ষ্টাডি কৰিব লাগে চ' প্ৰত্যেক মানুহ যেতিয়া ইণ্ট্ৰগেট কৰা হয় তো এটা ইণ্ট্ৰগেশ্যন চলে তাৰপিছত তেওঁলোকে যিটো কথা কয় সেইটো কোৰ্টৰ পৰা ভেৰিফিকেশ্যন কৰা হয় ডকুমেণ্টৰ পৰা সময় লাগিব কিন্তু এজ আই হেড ছেড আৰ্লিয়াৰ যাৰ যাৰ এগেইনষ্ট এভিডেন্স ওলাব উই উইল কণ্টিনিউ টু টেক একচন ইফালে অহা 26 ডিচেম্বৰত আন দুই অভিযুক্তক তলব কৰিছে এছ আই টিয়ে চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব আন দুগৰাকী অভিযুক্ত তথাকথিত ৰাজপত্ৰিত বিষয়া এই দুয়োগৰাকী হৈছে কৰ পৰিদৰ্শক জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকা জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকাক 26 ডিচেম্বৰত এছ আই টিৰ সন্মুখত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে বৰ্তমানলৈকে কিন্তু এই দুয়োগৰাকী ৰাজপত্ৰিত বিষয়াকে নিলম্বন কৰা হোৱা নাই এই দুয়োজনৰ বিৰুদ্ধেও আছে নম্বৰ জালিয়াতিৰে চাকৰি লোৱাৰ অভিযোগ এপিএছচি কেলেংকাৰীত বক্ৰপথেৰে চাকৰি লোৱাৰ অভিযোগত এই দুয়োগৰাকী বিষয়াৰো নাম সাঙুৰ খাইছে অহা 26 ডিচেম্বৰত এই দুয়োগৰাকী বিষয়াক জেৰা চলাই গ্ৰেপ্তাৰ কৰিব নেকি এই সন্দৰ্ভত প্ৰশ্ন উত্থাপন হৈছে কাৰণ ইয়াৰ পূৰ্বে যিসকলক জেৰা চলোৱা হ'ল জালিয়াতিৰে ভুৱা পৰীক্ষা বহিৰে কেনেদৰে এপিএছ এচিএছ বিষয়া হৈছিল সেই সকলোখিনি তথ্য প্ৰমাণ থকাৰ পিছতো গ্ৰেপ্তাৰৰ পৰা ৰক্ষণাবেক্ষণ দিবৰ বাবে এটা চক্ৰৰ নিৰ্দেশত এছ আই টিয়ে তদন্ত চলাই থকাৰো অভিযোগ উত্থাপন হৈছে দিছপুৰৰ নিৰ্দেশত এছ আই টিয়ে কেনেবাকৈ তদন্ত চলাই আছে নেকি যাৰ বাবে গ্ৰেপ্তাৰৰ পৰা ৰক্ষণাবেক্ষণৰ চেষ্টা চলোৱা হৈছে গতিকে গ্ৰেপ্তাৰ কেতিয়া কৰাব এইসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা কেতিয়া গ্ৰহণ কৰা হ'ব সেই লৈ প্ৰশ্ন উত্থাপন কৰিছে ৰাইজে আৰু সমগ্ৰ তদন্ত প্ৰক্ৰিয়াৰ ওপৰত দৃষ্টি ৰাখিছে অসমৰ জনতা।